আজিৰ পৰা আৰম্ভ হৈছে বিদ্যালয় মহাবিদ্যালয়ৰ স্নাতকোত্তৰ শ্ৰেণীৰ চূড়ান্ত বৰ্ষৰ পাঠদান প্ৰায় পাঁচ মাহৰ পিছত খোলা হৈছে শিক্ষানুষ্ঠান পাঠদানৰ সময়ত এটা শ্ৰেণীত ত্ৰিছতকৈ অধিক শিক্ষাৰ্থী থাকিব নোৱাৰিব আৰু ক'ভিড প্ৰট'কল মানি আৰম্ভ হৈছে পুৱাৰে পৰা পাঠদান আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকক পৰিৱেশ দেখুৱাইছোঁ কিদৰে দুগুণ উৎসাহেৰে আগবাঢ়ি আহিছে পাঠদানৰ বাবে ছাত্ৰ ছাত্ৰীসকল হয় বিদ্যালয়সমূহ খুলিছে আৰু যোৱাকালিৰ পৰাই আমাৰ খবৰ আহিছে যে বিদ্যালয়সমূহত প্ৰয়োজনীয় চেনিটাইজেশ্যনৰ ব্যৱস্থাও অসম চৰকাৰে বা বিদ্যালয় কৰ্তৃপক্ষ আৰু স্থানীয় যিসকল স্বেচ্ছাসেৱক আছে তেওঁলোকৰ উদ্যোগত হৈছে গতিকে মই ভাবোঁ যে সুকলমে আমি বিদ্যালয়সমূহ খুলিব পাৰিম স্কুল খোলা নোখোলাৰ বিষয়ত যিটো আমাৰ নিৰ্দেশনা সেইটো প্ৰথম আমাৰ স্বাস্থ্য বিভাগৰ পৰা আহে তাৰ পাছত আমি এটা পৰিপূৰক এছ অ' পি দি পেলাই আমি স্কুলসমূহ খোলোঁ